যেনেকৈ নিজে মৰা পাৰফিউমটো নিজে নাপাইছেন তেনেকৈ সুখ নাপায় আই পি এল চলি থকা কেইদিন হৈ আৰ চি বিৰ ফেন। নুচখোলা বয়সত বাৰখোলা সপোন দেখি থকা চলিকেইটোৱে আৰ চি বি কৰিবলৈ আশানেৰে ট্ৰল। 49 ৰাণৰ তলত আৰ চি বি হৈছে যদিও 263 হায়েষ্ট ৰাণ ইন আই পি এল হিষ্টৰী আৰ চি বিয়ে কৰিছে। যেনেকৈ তহঁতৰ এক্সক দেখি তহঁতৰ উঠে লান, তেনেকৈ বিৰাট আৰু এপিক ফিল্ডত দেখি আমাৰ সাৰ পাই উঠে জান। মানিছোঁ বাৰু আৰ চি বি বাহিৰে বাকী চব টীমে ট্ৰফি পাইছে, কিন্তু 12 বছৰ দি আমিও ৰখি আছোঁ সেই ট্ৰফিটোলৈকে ৰখি, তথাপিও আমি টীম কৰা নাই সলনি। যেনেকৈ ছোৱালী ভাল লাগে অভিমানী তাতকৈ বেছি ভাল পাওঁ আমি টীম আৰ চি বি। যিটো বিৰাটক তহঁতে হাঁহি হাঁহি কৰিলি গেছ, সেইটো বিৰাটকে আই চি চিয়ে ঘোষণা কৰিলে প্লেয়াৰ অফ দ্য ডিকেডছ। যিমান ভাল মই আৰ চি বি পাওঁ সিমান ভাল যদি মই মোৰ এক্সক পালোঁ হয় তেতিয়াহ'লে আজি মোৰ নিজৰ এটা ক্ৰিকেট টীম হৈ থাকিল হয়। যেনেকৈ তহঁতৰ বুকু ধপধপাই এক্সক দেখিলি, তেনেকৈ আমাৰ বুকু ধপধপাই কোহলি আৰু এবি আউট হ'লি। কেলা বাকীকেইটাৰ অৱস্থা ইংলেণ্ডৰ মিডল অৰ্ডাৰ বেটছমেনকেইটাৰ নিচিনা, কোনদিনা কি কৰে একো ভৰসা নাই। যদিও জানো ৰোহিত বিৰাট ধোনীৰ মাজত নাই একো কাজিয়া, কিন্তু আই পি এলৰ সময়ত আৰ চি বি চি এছ কে এম আই কৰি খাৱা কামৰা লগাটো বেলেগে মজা। ইমান পাছতো যোনে ক'ব আৰ চি বি কাম নাইকিয়া তাকে কম ফাক চুটিয়া।